লৈগেল ইচ্ছা হৈ লৈগেল লৈ লৈগেল তোৰ খবৰ দিব আহোঁতে লৈগেল লৈগেল কি হ'ব হৈ মানুহ তো কি হৈছে তোৰ কি এনেকৈ কান্দা এই হ'ব লগা হৈ গেল কি হৈছে এই ৰিস্কে গ লৈ গেল ৰচোন ৰ তইনো পাগলৰ নিচিনা কৰছা কিয়া ৰিক্সা কিনা খবৰ দিওঁতে লগত ভালে আছিলে মাথাত আৰু একবাৰ কষ্ট পালোঁ যে খোজটো নিজে নিজে আহি গৈছে মাথাৰ লগত ভৰিৰ কি সম্পৰ্ক আছে এ হা কথা কবা আইছা ৰিক্সা কিনবাৰ কাৰণে আৰু ভাও জোৰ পাব নালাগে এইবাৰ ভৰি ভাঙি দিম তো ওই মানুহ তো আগতে তই মানে ভাওহে ধৰছিলি না আগতে ইটা মোৰ সব কথা মনত পৰছি সব কথা কওঁ কিন্তু তোৰ ও নহয় কবাই লাগব তই পুগলা হুচাই পুগলা হৈ তই মাথা গৰম কৰি দিছ হয় মোৰ ইমান টকা পানীত পিলাল মই বেং এ বেং তই ডোম দিছ না দুখ কৰছ হয় হা দুখ কৰা নাই ডোমে দিছোঁ তোক হেই বক কি ডোম চম নি দি ফালি পিলাম ও হ'ব দে মানুহ তো নিজে ভুল কৰছা ইটা তো অলপ ডোম দিব হেই চাচুন চাও আমাৰ ঘৰত এনাই মাটি নাই জি দুই এক বিঘা আছিল তাকে বন্ধক থৈ হলো তহঁতক ৰিক্সাখন কিনি দিলো তাৰ পিছতো এনেকুৱা কৰি পিলালিয়ে এখন জাল নহব জালখান নতুনকে আনব লাগব আৰু কেন মই কিন্তু মন্দিৰত যাওঁতে নহয় মাথাটো ইমান ঘূৰলা আৰু মই ডং এটাতে ঘূৰি ফুৰলোঁ তাৰপিছত আমাৰ যেনেকৈ ঘৰৰ দৰ্জাবিলাক খুললোঁ সেনেকৈ চকুকেইটা খুলি দিলোঁ তাৰপিছত মই নিজকে চিনেমা যেন লাগলোঁ ও ৰচোন ৰ লুজ কেৰেক্টাৰ এখন কৈছিলো তই মন্দিৰত সোমোৱাৰ পিছত পাৰ হৈ উৰা বুলি শেষে মইনো কিয় পাৰ হমে কি অসভ্য নিচিনা কথাগিলা কৈ মই দেখোন তাক লগেই পোৱা নাই সি মিছতে ভাবিছে কিজানি মন্দিৰৰ ভিতৰত সোমাই থাকা বুলি ও হ'বও পাৰে তাৰপিছত তাৰপিছত উঠি কিনে মই খোজকাঢ়িব খুজিছো নহয় খোজকাঢ়িব নোৱাৰো কিবা হাৰ দিগলে টানি টানি লৈ যায় ও তাৰপিছত কি কৰিলি ন তাৰপিছত যাৰে তাৰে ঘৰত থাকলো আৰু নদী পাৰ হৈ গলো নহয় যি মহাজনৰ ঘৰ এটা পালো সিহঁতৰ ঘৰত নহয় দুডাল নেচ থকা বস্তু এটা আছে ও দুডাল নেচ ও কি বস্তু এইটো এই কিবা কলগাছ কাটি দিব লাগে এইটো হাতী যিয়ে নহওক দেচোন মইতো তামাম চালো মানুহ কাম কৰিব দিয়া কাৰণে তাৰপে ওলাই আহিলো আহি কিনে পথাৰত শুই থাকলো মেলো পাই কিনে উঠাই আনিলো মোক ও তেৰ কি যে হ'ব তোৰ লগতে এইবিলাক হ'ব পাই চাওচোন অলপ অলপ খোজকঢ়া চেষ্টা কৰ নৰঙে পাৰবে কিয় নৰবে আকৌ কাৰ নৰং এই তেৰে ভালকে খোজকাঢ়বা শিক আহি যায় মোৰ মাথাটোৱে বেয়া হৈ গৈছে ৰচোন ৰ কিবা বেলেগ ব্যৱস্থা কৰিব লাগব কি ৰ তই এটা বচোন এটা বহ ইয়াতে না অ ইয়াত কি কৰিম আৰু মই বচোন বহিলা বহিলোঁ দে অ বহ তোক মালিচ দিব লাগব হে ভৰি জোতা মেলি দে হে কি কৰা মেলি দে এই ভৰি দুখন অ দুখ পাইছা দুখ পাইছোঁ এতিয়া লাগছি দেখোন হা কটক কৰছি এখন ঘৰি চাওঁ ইখানকে দিবি ভাল হ'ব ইখানটো দিব খুজছ ঘৰটো বন্ধ কৰ আয়া তোক ভাল ক'ব যায় ময়ে পল্লং ৰ ৰ ৰ আৰু এটা মালিচ দিব লাগিব তোক আৰু আছে নাংগে নেকি ৰচোন ৰ অলপ আছে ৰ ভাল হ'ব ভাল হ'ব তাকেইটো ভৰি বিষা ভাল হৈ যায় কোনক কৈছি খুচি নেকি চাহ খোজকাঢ়ি চাং ৰচোন
ভাল হৈ যাব ফটাফট পইচা ৰচুন চাং কি খোজ কাঢ়ি চাং ৰচুন মালিছে কাম দিছে সাংসাৰিক চিন্তা তই ভাল হলি যেতিয়া আমি কিবা কৰি হলেও চলবা পাম দেচোন চলবা পাৰিম দেচোন মোৰা কৰি চলবি ইমান কষ্ট কৰি ৰিক্সা খান পাইছিলো মা কচম তাকৰ চুৰে আনিলে ইমান ধুনীয়া লাইট লগা আছিল বাদ দে আৰু এইগিলাখান বস্তু আমাৰ ভাগ্য নাইয়ে বাদ দিব লাগে সৰু বস্তু বুলি ভাবছ তই হা মইহে জানো কিমান টেনচন পাইছো আই আই সকলোৰে ভাগ্যত সকলো বস্তু নাথাকে পিছে এতিয়া কি কৰিম বুলিনো ভাবছা এতিয়া আৰু কি কৰিম বুলি ভাবিম কিবা এটা কৰি চলিব লাগিব অঁ জিংকে চলা সিংকে চল মাত্ৰ আমাৰ পে একো আশা নকৰবে কিবা কোৱা যেন পালো আমাৰ পে একো আশা নকৰবে কি বেলেগ আশা কৰবা মানা কৰছা এ বৌ মাটি সম্পত্তি আৰু নো কি এ মেম চাহাব মাটি আমাৰ দৰকাৰ নাই দে বিপদে আপদে আমাক লগ চালিয়ে হ'ল আৰু ঐ মানুহ তো তই এইগিলাখান কি কৈছা আমাক তো নিজৰ বুলি মাটি অলপ লাগে ঐ জেলেপি গেষ্টিকে নালগে বুলি কোৱাৰ পিছত তই কিয় চলিছা হা অ আসল বদমাছি তাৰ মানে তই হে ঐ বৌ চুপ থাক তোৰ ধমকিত মই ভয় কৰা বিধান নহয় এই তনে দুটল চুপ থা তুহিলে মই আৰু গৰ পাগলা হৈ যাম বৌ ঐ গেষ্টিক মই অলপমান খুইনি নাক বুজো হ'ব দে মেম চাহ মই বুজাম দে তই তো যাচোন মোৰ লগত তৰ্ক কৰবা হে বান্ধিনি ছাড়ি দিব নোৱাৰি না কিবা কৰিব পাৰো একো ঠিক নাই পাগলা হৈ থাকাই ভাল আছিলে আৰু মই তোৰ ঘৰত কিয় কাগজ থবা যামে এইগিলা নহয় মিছা কথা কৈছা তই মা কসম তয়ে হয় ঐ সাহা হেই নো হয় মই ঐ সাহা মই নহয় তো হে তৰি কি ঘৰ পাঙাত পলুঙে ইতাহে মরলু মই অহকে কি এইবাৰ এই কাঠতে এখন বিছনা বনাব লাগব কোছাই না হ্যাঁ
একদম রাতে দিগদার হয় মোর শুনিকে ইফালে কাটি করলে কারেন্ট ইফালে কাটি করলে কারেন্ট কেরে করো কেরে করো শব্দ করে ঘুমাবাই নরং শুনিকে মোর এখেন বানাব লাগব র বনাবি দে কারণ মোর একটা পর্ব আই আছে না পর্ব কেন পর্ব বিয়া বারুঠ বুঝি পাইছং এনেন কোটা দেছন উইশা তই ফি আসুন তোর লগত বড় বিরাট ডাঙর কথা আছে ও আ মোর লগত আসুন যায় আসুন র সখী লগতে কথা পাতে মোর লগত না পাতে গেছি র কি কথা ন এতে নক কি ফেল ও হ্যাঁ আ আ কিবা কাগজ আছিল